হেল্ল' গাইজ, গুড মৰ্ণিং, গুড মৰ্ণিং। আজি ৰাতিপুৱা ৰাতিপুৱা পকৰি খাবলৈ বহুত মন গ'ল, পিঁয়াজী পকৰি। আপোনালোকে খাই কেনেকুৱা পায় নাজানো, কিন্তু মোৰ চাহৰ লগত খাই খুবেই ভাল লাগে। তো ভাবিলোঁ আজি পকৰিকে বনাই লওঁ, আৰু এইফালে মই বনাই ল'লোঁ। আৰু মই অকণমান টমেট' চচ লগাই লৈছোঁ, তাৰ লগত খাই মোৰ বহুত ভাল লাগে। জ্বলা চাটনি হ'লেও ভাল লাগে। আৰু লগতে মই চাহ একাপ লৈ লৈছোঁ, আৰু ধুনীয়াকৈ মই চাহ একাপ খাই ল'লোঁ। আৰু পকৰি বহুত থাকি গ'ল, তাৰ ভাবিলোঁ মই কিবা এটা বনাওঁ ভাতৰ লগত খাবলৈ। তো প্ৰথমতে মই তেল গৰম কৰি ল'লোঁ, তাতে মই দুটা ৰঙা শুকান জলকীয়া দি দিলোঁ, আৰু লগত মই পিঁয়াজ দি দিলোঁ, আৰু অকণমান পিঁয়াজখিনি ভাজিলে মই বিলাহী দি দিলোঁ। আৰু এইফালে মই বিলাহীখিনি ভাজি লোৱাৰ পাছত তাতে মই দি দিছোঁ অকণমান হালধি, আৰু তাৰপিছত মই দি দিছোঁ আলুখিনি। মই আলু এটাই লৈছোঁ, আৰু দি দিছোঁ মই সোৱাদ অনুসৰি অকণমান নিমখ, আৰু তাৰপিছত মই লৰাই ল'ম। তাৰপিছত এয়া মই যিখিনি পকৰি থাকি গ'ল, তো মই সেইকেইটা পকৰি ইয়াতে আলুটি দি দিলোঁ। আৰু এতিয়া মই তেনেকৈ লৰাই ল'ম, আৰু যেতিয়া অকণমান ভিজি গ'লোঁ, তাৰপিছত মই ইয়াত দি দিম অকণমান পানী, যিহেতু মই গৰম পানী কৰি লৈছিলোঁ। তাৰপিছত এইখিনি হৈ গ'ল যেতিয়া, তাৰপিছত মই ইয়াত দি দিছোঁ ধনিয়া পাত, যিহেতু ধনিয়া পাতৰ গোন্ধটো ভাল লাগে। তো এয়া আমাৰ আলু পকৰি ৰেচিপি, মানে জোল তো হৈ গৈছে। এতিয়া মই ভাত উলিয়াই লৈছোঁ অকণমান, দুটা পকৰি লৈ লৈছোঁ, বগৰী কেইটামান লৈ লৈছোঁ, আচাৰ নিজে ঘৰতে বনাইছিলোঁ, আৰু জহা চাউল। চ' ভাল লাগিলে লাইক কৰি দিম। Subscribe my channel.